সার্বজনীন ৰাস উৎসৱ সমিতিৰ সমূহ সদস্যক ধন্যবাদ জনাইছোঁ। তেখেতসকলে একেৰাহে 24 বছৰ এই ৰাস ইয়াত উদযাপন কৰিলে। অহা বছৰলৈ ৰূপালী জয়ন্তী বৰ্ষ হ'ব, মই আশা ৰাখিছোঁ ৰূপালী জয়ন্তী বৰ্ষ খুব সুন্দৰভাৱে আমি সকলোৱে মিলি পালন কৰিব পাৰিম। কোভিড প্ৰট'কলৰ বাবে এইবাৰ কিছু ৰাস অলপ সৰুকৈ পাতিবলৈ সিদ্ধান্ত কৰিছে, তথাপিও মই আহি দেখিছোঁ সুন্দৰভাৱে ৰাসৰ ব্যৱস্থা কৰা হৈছে। তাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ। আৰু ৰাসৰ যি ভগৱত প্ৰেম, এই প্ৰেমৰ জৰিয়তে আমি সমাজখন আকৌ আগুৱাই লৈ যাব পাৰোঁ, তাকে মই আশা ৰাখিছোঁ। ধন্যবাদ। বিভিন্ন জাতি জনগোষ্ঠী ভাই ভনীয়া সংস্কৃতি আছে, ভাষা আছে, আর সকল ভাষা সংস্কৃতি এই কসরতক আমি ব্যাপকভাবে আগুয়াই নিম বলে আমি মনত সৰুৰ পৰা আমাৰ আইতা আমি বৰমা মা দেউতা বয়োজ্যেষ্ঠসকলৰ পৰাতো কথা শুনি আছো। আৰু এইটো কথা ঠিক যে আমাৰ প্ৰতিটো পৰিয়ালত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী পুত্ৰ কন্যাক এটা আধ্যাত্মিক চিন্তা, এটা সংস্কাৰ, থলুৱা গীত মাতৰ সংস্কৃতিৰ চৰ্চাৰে গৌৰৱান্বিত হোৱাৰ এটা পৰিৱেশ অসমত দিয়া হৈছে, অসমৰ প্ৰতিটো পৰিয়ালতে আছে। ইয়াক আমি ব্যাপকভাৱে আগুৱাই নিলেই আমি জাতীয় জীৱনক আমি শক্তিশালীভাৱে আগুৱাই নিব পাৰিম। আৰু সেইকাৰণে এই ৰাস পূৰ্ণিমাত আমি সকলোৱে আমি আকৌ পণহে লৈছোঁ যে আমি প্ৰতিটো ঘৰত আমাৰ নিজৰ ল'ৰা ছোৱালীক আমি এটা আধ্যাত্মিক চিন্তা দিম, সংস্কাৰ দিম, আৰু থলুৱা গীত মাত আমাৰ থলুৱা সংস্কৃতিক আয়ত্ত কৰি গৌৰৱান্বিত হ'ব পৰা এটা পৰিৱেশ দিম। সেই কথাটোকে আজি পুনৰ দোহৰাহে হৈছে আৰু সমাজত, অসমৰ সমাজত এই কথা আছেই। ইয়াক আমি ব্যাপকভাৱে আগুৱাই নিলে আমি অধিক বলিষ্ঠভাৱে আগুৱাই নিব পাৰিম। সেইকাৰণে অসমৰ সমাজ ব্যৱস্থা আনতকৈ অলপ বেলেগ, অলপ পৃথক। আজি বিশ্বনাথ চাৰিআলিত মোৰ এইটো তৃতীয় দিন, মই যোগদান যোৱা 15 তাৰিখে কৰিছোঁ আৰু তাৰ পাছত ৰাজহুৱাকৈ প্ৰথম মোৰ ৰাস মহোৎসৱত আজি মই ইয়াতে আহিছোঁ, উত্তৰ চাৰিআলি সাৰ্বজনীন ৰাস মহোৎসৱত। মোৰ কাৰণে এইটো এটা নতুন অনুভূতি, এটা খুব ভাল লাগিছে। সম্পূৰ্ণ ধৰ্মীয় পৰম্পৰা অটুট ৰাখি আৰু বৰ ধুনীয়াকৈ ৰাজহুৱাভাৱে আৰু কোভিড প্ৰট'কল মেইনটেইন কৰি আপোনালোকে ইয়াতে অনুষ্ঠিত কৰিছে আৰু মই আশা ৰাখিছোঁ। আৰু ইতিমধ্যে গম পালোঁ যে এইটো 24 বছৰ অতিক্ৰম কৰিছে, তাৰমানে 24 বছৰ যথেষ্ট এটা দীঘলীয়া কাল। অৰ্থাৎ অহা বছৰ নিশ্চয় ৰূপালী জয়ন্তী খুব জাক জমকেৰে ইয়াত অনুষ্ঠিত কৰিব পৰা যাব। আমাৰ সমাজত যেতিয়ালৈকে আমি এনেকুৱা ধৰণৰ ধৰ্মীয় পৰম্পৰা অটুট ৰাখিব পাৰোঁ, কলা সংস্কৃতি অটুট ৰাখিব পাৰোঁ, আমাৰ সভ্যতা জীয়াই থাকিব। গতিকে মই আশা ৰাখিছোঁ এনেকুৱা ধৰণৰ ভাৱধাৰা বা আমি সেই ধৰ্মীয় চিন্তাধাৰা যদি আমি সদায় আমাৰ মাজত ৰাখিব পাৰোঁ, তেতিয়াহ'লে সমাজখন যথেষ্ট আমি উন্নতি সাধন কৰিব পাৰিম।